7 নম্বৰটো কি আছে কাপোৰৰ দোকানী এজনে 10% ৰেহাই বিজ্ঞাপন এখন দি সেইমতে কাপোৰ বিক্ৰী কৰিব ধৰিলে এজন গ্ৰাহকে 6050 টকা মূল্যৰ এযোৰ স্যুট 575 টকাৰ মূল্যৰ এটা কামিজ আৰু 875 টকা মূল্যৰ এখন শাৰী কিনিলে গ্ৰাহকজনে মুঠতে কিমান টকাৰ ৰেহাই পালে সো প্ৰথমে আমি কি কৰিম প্ৰথমে আমি উলিয়াই লম যে মুঠ ক্ৰয় কিমান টকাৰ কৰিলে 6050 যোগ 575 যোগ 875 একেটা যোগ কৰি আমি কিমান যিমান পাম তাৰ পৰা আমি উলিয়াব পাৰিম যে মুঠ ৰেহাই কিমান ঠিক আছে এটো আমি কৰি চাও সো গ্ৰাহকজনে মুঠ ক্ৰয় কৰিলে কিমান তেহেলে স্যুট কিনিছিল কামিজ কিনিছিল এইখিনি আমি যোগ কৰি দিলো 6050 যোগ 575 যোগ 875 কিমান পালো 7500 টকা 7500 টকাৰ ক্ৰয় কৰিলে মানে কিনিলে এটা আমাক প্ৰশ্নটো দিয়া আছিল যে শতকৰা ৰেহাই আছিল 10% গতিকে আমি মুঠ ৰেহাই আমি উলিয়াব দিছিল মুঠ ৰেহাই আমি কেনেকৈ উলিয়াম এই যেটো কিনা দামৰ 10% ৰেহাই মানে 7500 টকাৰ 10% ৰেহাই 7500 টকাৰ মানে কি পূৰণ 10% মানে কি 10ক 100 ৰে হৰণ হৈ আছে 100 এটা শূন্য 10 এটা শূন্য কটাকটি গল 100 এটা শূন্য আৰু 7500 এটা শূন্য কটাকটি গল কিমান ৰল 750 তাৰ মানে 750 টকা ৰেহাই এটা 8 নম্বৰটো চোৱা 200 টকাৰ মূল্যৰ কিতাপ এখন 175 টকাত বেচিলে খুচুৰা বাট্টাৰ হাৰ নিৰ্ণয় কৰা এটো আমি উলিয়াম চোৱা মূল্য আমাক দিয়া আছে 200 টকা বিক্ৰী কৰিলে কিমান 175 টকা গতিকে আমি ৰেহাই উলিয়াব লাগিলে কি কৰিম এই যেটো মূল্য আছে মূল্যটোৰ পৰাই বেচা দামটো আমি কি কৰি দিম বিয়োগ কৰিলে আমি পাই যাম যে ৰেহাই কিমান আৰু সেই ৰেহাইৰ পৰা আমি উলিয়াব পাৰিম যে শতকৰা ৰেহাই বা খুচুৰা বাট্টাৰ হাৰ কিমান সো কিতাপখনৰ মূল্য দিয়া আছিল 200 টকা আৰু কিতাপখন বিক্ৰী কৰিলে 175 টকাত গতিকে ৰেহাই কিমান হ'ব এই 200ৰ পৰা 175 টো বিয়োগ কৰিম কিমান পাম 25 টকা ৰেহাই এতিয়া শতকৰা ৰেহাই কি কৰিম ৰেহাইক আমি হৰণ কৰিম কিহেৰে মুঠ মূল্যৰে আৰু পূৰণ কৰিম 100% ৰে সো ৰেহাই আছিল 25 মুঠ মূল্য আছিল কিমান 200 টকা পূৰণ 100% এতিয়া 200ৰ এটা শূন্য 100 এটা শূন্য গল 200ৰ আন এটা শূন্য 100ৰ আন এটা শূন্য কটাকটি গল থাকিল কি তলত 2 ওপৰত 25 এতিয়া 2 ৰে 25ক হৰণ কৰিলে কিমান পাম 12.50% মানে শতকৰা ৰেহাই হ'ব আমাৰ এটো এটা 9 নম্বৰটো চোৱা এখন ফাৰ্নিচাৰৰ দোকানৰ পৰা এজন গ্ৰাহকে 2750 টকাত এখন মেজ কিনি 1/3% হাৰত ৰেহাই পায় দোকানীয়ে প্ৰথমতে মেজখনৰ দাম কিমান কৰিছিল সো এইটো আমি কৰি চাম আমাক ছপা মূল্য দিয়াই নাই গতিকে আমি ধৰি লম যে ছপা মূল্য x টকা কিনা দাম দিয়া আছে আৰু আমাক ৰেহাই দিয়া আছে এটো মিশ্ৰ ভগ্নাংশৰ পৰা আমি অপ্ৰকৃত ভগ্নাংশ কৰি লম ঠিক আছে তাৰ পিছত আমি কি কৰিম হে ছপা মূল্যৰ দাম আমি উলিয়াম মানে প্ৰথমতে মেজখনৰ কিমান দাম কৰিছিল হেতু আমি উলিয়াব পাৰিম সো আমি ধৰি ললো ছপা মূল্য x টকা কিনা দাম 2750 টকা শতকৰা ৰেহাই আমাক মিশ্ৰ ভগ্নাংশত দিয়া আছে আমি কি কৰি লম সো হৰটো কি আছে 3 এটা 8ৰ লগত 3 পূৰণ কৰা কি হ'ব 8 3 24 24ৰ লগত 1 টো যোগ কৰা কিমান হ'ব 25 3/25% এতিয়া যেহেতু আমি ছপা মূল্য উলিয়াব লাগে আমি কি কৰিম এই যেটো ছপা মূল্য আছে এই ছপা মূল্যটোৰ পৰা আমি কি কৰিম এই যে ৰেহাইৰ হাৰ আছে ৰেহাইৰ হাৰ মানে কি ছপা মূল্য ৰেহাইৰ হাৰ মানে x ৰ 3/25% সমান কিমান কিনা দাম এতিয়া চোৱা x minus x ৰ 3/25% মানে কি x পূৰণ 3/25 এতিয়া চোৱা x minus x ৰ 3/25% মানে কি x পূৰণ 3/25 পূৰণ 100 শতাংশ আছে সেই কাৰণে 100 সমান কিমান 2750 এতিয়া চোৱা x minus কি কৰিম এই x টো কিহৰ লগত পূৰণ হৈ আছে 25ৰ লগত
কিমান 25x ডিভাইডেড বাই 3 আৰু এই তিনিটো কিহৰ লগত পূৰণ হৈ আছে 100ৰ লগত তাৰ মানে কিমান হ'ব 300 ঠিক আছে এইটোতো আমাৰ একে থাকিল এতিয়া চোৱা 300 তলত 300ৰ লগত x পূৰণ কৰিলে 300x minus 25x is equal to 2750 এতিয়া চোৱা এই দুটা মাইনাস কৰিলে আমি কিমান পাম 275x divided by 300 এটোটো আমাৰ একেই থাকিল এটা যেহেতু আমি x ৰ মান উলিয়াম আমি এইটো আমি এনেকৈ লিখি ললো আৰু এই যেটো 300 আছে এটো কি হৈ আছে হৰণ হৈ আছে গতিকে এইটো আমি সো সাইডৰ সমান চিহ্নডালৰ সো সাইডে নিলে মানে 2750 ৰ লগত নিলে কি হ'ব পূৰণ হৈ যাব কাৰণ ইয়াতে আমাৰ হৰণ হৈ আছে চোৱা ইয়াতে পূৰণ হৈ গল এতিয়া আমি x ৰ মান উলিয়াম আৰু এই 275 টো কি হ'ব আমাৰ x ৰ লগত পূৰণ হৈ যেহেতু আছে এইফালে আনিলে আমাৰ এই গুটেই সংখ্যাটোৰ লগত হৰণ হৈ যাব চোৱা 2750 পূৰণ 300 হৰণ 275 এটা 275 ৰে 2750 ক কিমান বাৰ যাব 10 বাৰ যাব গতিকে কি থাকিল ওপৰত 10 পূৰণ 300 তো 10 পূৰণ 300 কিমান হ'ব 3000 তাৰ মানে ছপা মূল্য কিমান হ'ব 3000 টকা এতিয়া 10 নম্বৰটো চোৱা এজন দোকানীয়ে 600 টকা ছপা মূল্যৰ কামিজ এটাত প্ৰথমে 30% ৰেহাই দিয়াৰ পাছত পুনৰ 20% ৰেহাই দিলে দোকানীজনে কামিজটো কিমান টকাত বিক্ৰী কৰিব আৰু মুঠ শতকৰা ৰেহাই কিমান দিলে চোৱা আমাক কি কৈছে যে ৰেহাই দুবাৰ দিছে প্ৰথমে এবাৰ 30% ৰেহাই দিলে তাৰ পিছত আকৌ 20% ৰেহাই দিছে গতিকে আমি কেনেকৈ উলিয়াম প্ৰথমতে আমি উলিয়াম যে প্ৰথমবাৰ ৰেহাই কিমান দিছিল 30% গতিকে 30% ৰেহাইত মুঠ ৰেহাই কিমান টকা সেইটো আমি উলিয়াই লম তাৰ পিছত আমি কি কৰিম আকৌ আমি কি কৰিম এই 20% ৰেহাইৰ আমি ৰেহাইৰ সংখ্যাটো আমি উলিয়াই লম ঠিক আছে কৰি চালে তোমালোকে ভালকৈ বুজি পাবা ছপা মূল্য কিমান দিয়া আছে 600 টকা আৰু ৰেহাই কিমান দিয়া আছিল 30% মানে প্ৰথমটো ৰেহাই আমাক দিয়া আছিল 30% প্ৰথমে আমি এই 30% ৰেহাই আমি উলিয়াই লম গতিকে মুঠ ৰেহাই কিমান হ'ব 600 টকাৰ 30% 600 টকাৰ 30% মানে কি 600 পূৰণ এই 30ক 100ৰে হৰণ হৈ আছে সো 100 এটা শূন্য 600 এটা শূন্য কটাকটি গল 100 আন এটা শূন্য 600 আন এটা শূন্য কটাকটি গল কিমান থাকিল 6 আৰু 30 থাকিল 6 আৰু 30 পূৰণ কৰিলে কিমান হ'ব 6 3 গুণ 18 180 গতিকে প্ৰথম বেচা দাম কিমান হ'ব ছপা মূল্য কিমান আছিল 600 টকা আৰু ৰেহাই কিমান দিলে 180 টকা গতিকে প্ৰথম বেচা দাম কিমান হ'ব 420 টকা আকৌ আমাক নতুন ছপা মূল্য চোৱা কিমান পালো আমি এটো 420 টকা পালো মানে 30% ৰেহাই দিয়াৰ পিছত কিমান পালো 420 টকা পালো আকৌ আমাক কৈছিল যে নতুনকৈ আকৌ ৰেহাই দিলে কিমান 20% সেই কাৰণে ছপা মূল্য 420ত আকৌ ৰেহাই দিলে 20% এতিয়া উলিয়াম চোৱা মুঠ ৰেহাই কিমান হ'ব 420 টকাৰ 20% মানে 420 পূৰণ 100 ভাগৰ 20 সো ইয়াৰ এটা শূন্য গল এইটো শূন্য আৰু এইটো শূন্য কটাকটি গল কিমান থাকিল 42 পূৰণ 2 কিমান 84 এতিয়া চোৱা আমাৰ বেচা দাম কি হ'ব এতিয়া ছপা মূল্য কিমান আছিল 420 420ৰ পৰা 84 বিয়োগ কৰা 337 টকা এতিয়া মুঠ ৰেহাই কিমান হ'ব যেটো মুঠ আমাৰ ছপা মূল্য আছিল কিমান 600 টকা এই 600 টকাৰ পৰা আকৌ 20% ৰেহাই দিয়াৰ পাছত বেচা দামটো কিমান 337 টকা এইটো আমি বিয়োগ কৰি দিম কিমান 264 টকা এতিয়া শতকৰা ৰেহাই উলিয়াব লাগিলে কি কৰিম এই যেটো আমাৰ ছপা মূল্য আছিল মুঠ ছপা মূল্য 600 টকাৰে আমি মুঠ ৰেহাইটোক আমি কি কৰিম হৰণ কৰিম 264 হৰণ কৰিম আৰু হৰণফলৰ লগত 100 আমি পূৰণ কৰিম সো 600 এটা শূন্য 100 এটা শূন্য কটাকটি গল 600 আন এটা শূন্য 100 আন এটা শূন্য কটাকটি গল এতিয়া 6 ৰে 264 হৰণ কৰিলে কিমান পাম 44 পাম তাৰ মানে 44% ৰেহাই 11 নম্বৰটো চোৱা কমলে এখন গাড়ী 4 লাখ টকাত কিনি মেৰামতিৰ বাবদ 10000 টকা খৰচ কৰিলে আৰু সি সুৰেশক 10% লাভত গাড়ীখন বিক্ৰী কৰিলে সুৰেশে আকৌ পিছৰ গাড়ীখন 5% লাভত দীপকক বিক্ৰী কৰিলে দীপকে গাড়ীখন কিমান টকাত কিনিলে সো প্ৰথমে আমি কি কৰিম
যে গাড়ীখন কিনিছিল 4 লাখ টকাত, মেৰামতি কৰাত খৰচ কৰিলে 10,000 টকা। তাৰমানে মুঠ খৰচ কিমান পৰিল? 4,10,000 টকা। আৰু আমাক লাভ দিয়া আছিল কিমান? 10%। গতিকে আমি কি কৰি ল'ম? আমি মুঠ লাভ আমি উলিয়াই ল'ম প্ৰথমতে। চ' আমাক দিয়া আছিল কিনা দাম 4 লাখ টকা, মেৰামতিত খৰচ কৰে 10,000 টকা। গতিকে মুঠ কিমান খৰচ হ'ল বা মুঠ দাম কিমান হ'ল? এই কিনা দামটো আৰু খৰচ যিখিনি কৰিলে ভাল কৰোঁতে সেইখিনি আমি যোগ কৰি দিম। কিমান হ'ব? 4,10,000 টকা। এতিয়া আমাক দিয়া আছিল যে শতকৰা লাভ 10%। গতিকে মুঠ লাভ কিমান হ'ব? 4,10,000 টকাৰ 10%। চ' 4,10,000 পূৰণ 100/10। 10% মানে কি? 10ক 100ৰে হৰণ হৈ আছে। 100ৰ এটা শূন্য, 10ৰ এটা শূন্য কটাকটি গ'ল। 100ৰ এটা শূন্য, 10ৰ এটা শূন্য কটাকটি গ'ল। কিমান থাকিল? 41,000। 41,000 টকা মুঠ লাভ। গতিকে চোৱা, আমি লাভ পালোঁ কিমান? 41,000 টকা। এতিয়া আমি বেচা দামটো উলিয়াব পাৰিম কেনেকৈ? মুঠ কিনোতে যিমান খৰচ গৈছিল সেই খৰচটোৰ লগত লাভটো যোগ কৰি দিম। কৰিলে আমি পাই যাম বেচা দামটো। ঠিক আছে? 4,51,000 টকা দাম। এতিয়া সুৰেশে কিমান টকাত কিনিলে? এই 4,51,000 টকাত সুৰেশে কিনিলে গাড়ীখন। কাৰণ 10%ত বিক্ৰী কৰা বুলি কৈছিল। আৰু 10%ত বিক্ৰী কৰি বেচা দামটো কিমান হয়? এইখিনি হয়। গতিকে গম পালোঁ যে সুৰেশে কিনে ইমান টকাত। আৰু শতকৰা লাভ কিমান বুলি কৈছিল? 5%। গতিকে আমি উলিয়াই ল'ম মুঠ লাভ 4,51,000 টকাৰ 5%, মানে 100/5। তো 100ৰ এটা শূন্য, ইয়াৰ এটা শূন্য গ'ল, ইয়াৰ এটা শূন্য, ইয়াৰ এটা শূন্য গ'ল। কিমান থাকিল? 4,510ৰ লগত 5 পূৰণ। 4,510ৰ লগত 5 পূৰণ কৰা। কিমান? 22,550। এতিয়া বেচা দাম কিমান হ'ব? কিনিছিল ইমান টকাত। এই কিনা দামটোৰ লগত মুঠ লাভটো আমি যোগ কৰি দিম। যোগ কৰিলে কিমান পাম? 4,73,550 টকা। এইখিনি হ'ল দাম। গতিকে কি গম পালোঁ? যে দীপকে গাড়ীখন 4,73,550 টকা